সামৰণি পৰিল প্ৰতিদিন টাইমৰ বৰ্ণেল আয়ুষণ নন্দিনী। তিনিদিনীয়া কাৰ্যসূচীৰে প্ৰতিদিন টাইমৰ উদ্যোগত আৰু ষ্টইক ষ্টুডিঅ'ৰ সহযোগত খানাপাৰা গণেশ মন্দিৰ ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হোৱা নন্দিনী শীৰ্ষক অনুষ্ঠানৰ দেওবাৰে সামৰণি পৰে। অন্তিম দিনা ছাত্ৰ ছাত্ৰীৰ মাজত অনুষ্ঠিত হয় চিত্ৰাংকন প্ৰতিযোগিতা। এশৰো অধিক কণ কণ প্ৰতিযোগীয়ে ভাগ ললে চিত্ৰাংকন প্ৰতিযোগিতাত। মুকলি পৰিৱেশত তিনি শাখাত অনুষ্ঠিত হোৱা চিত্ৰাংকন প্ৰতিযোগিতাক লৈ উৎফুল্লিত হল প্ৰতিদিন টাইমৰ সঞ্চালক স্মিতাক্ষী বৰুৱা গোস্বামী। তাৰ মাজতে আমি দেওবাৰ দিন যিহেতু আৰু ল'ৰা ছোৱালীসকলৰ কাৰণে আমি এটা আৰ্ট কম্পিটিশ্যন এখন অৰ্গেনাইজ কৰিছোঁ। তেখেতসকলে এক মঞ্চ পাইছে ইয়াতে আৰ্ট কম্পিটিশ্যন কৰিবলৈ আৰু আমি বহুতেই উৎফুল্লিত হৈছোঁ, কাৰণ কণ কণ ছাত্ৰ ছাত্ৰী বহুত দূৰ দূৰৰ পৰা গুৱাহাটী মহানগৰীৰ আৰু বাহিৰৰো বহু প্ৰান্তৰ পৰা আহি পেলাই ইয়াতে প্ৰতিযোগিতাত ভাগ লৈছে। খুবেই ভাল লাগিছে, এক খুব সুন্দৰ পৰিৱেশ গছৰ তলত এনেকৈ মহানগৰীত। অলপমান প্ৰতিযোগিতাৰ বিচাৰকৰ দায়িত্ব পালন কৰে তিনিগৰাকী বিশিষ্ট ব্যক্তিয়ে। গছৰ তলত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাখনৰ বিচাৰকৰ দায়িত্ব পালন কৰি আনন্দিত ক্ৰমে বিচাৰক মেঘালী ডেকা, অৰূপ বৰকটকী আৰু দীপেন চন্দ্ৰ শৰ্মা। মুকলি পৰিৱেশত কৰিছে, কাৰণ আজিকালি আমাৰ ল'ৰা ছোৱালী ইমান এটা মুকলি পৰিৱেশ নাপায়। যদিও এইটো এটা ইনডোৰ ষ্টেডিয়াম, মোৰ ভাল লাগিছে যে ভিতৰতে যে নকৰিলে, গছ এডালৰ তলত কৰিছে, পৰিৱেশটো খুবেই ভাল লাগিছে। আৰু দ্বিতীয়তে মোৰ ভাল লাগিছে কি ল'ৰা ছোৱালীবোৰে পাৰ্টিচিপেট কৰিছে আৰু বেলেগ বেলেগ শ্ৰেণীৰ ল'ৰা ছোৱালীবোৰে পাৰ্টিচিপেট কৰিছে, তাহাঁতৰ নিজৰ প্ৰকাশ কৰিছে, নিজৰ যিটো ভিতৰত আছে সেইখিনি প্ৰকাশ কৰিব পাৰিছে। সেইটোৱে যে প্ৰতিদিন টাইমছে যে এইটো এটা মানে তেওঁলোকক যে এটা সুবিধা দিছে প্ৰকাশ কৰিবলৈ, সেইটো এটা খুব মানে প্ৰশংসনীয় বুলি মই কওঁ। খুব সুন্দৰ পৰিৱেশ, পূৰা যিমানখিনি ষ্টুডেণ্ট আহিছে আজি খুব ধুনীয়া, তেওঁলোকে নিজৰ প্ৰতিভাটো আজি দেখুৱাইছে, দিয়কচোন ভাল লাগিছে। আৰু ইমানখিনি ল'ৰা ছোৱালী আৰু পৰিৱেশটো বিৰাট ধুনীয়া, তেওঁলোকক এটা এটা টপিক দি দিয়া হৈছে, টপিক মতে তেওঁলোকে আঁকিছে আজি, আৰু ইয়াৰ পৰাই হয়তো দেশৰ ভাল ভাল কিছুমান ভৱিষ্যতৰ হেৰি ওলাব, আৰ্কিটেক্ট ওলাব, গ্ৰাফিক ডিজাইনাৰ ওলাব, ছেট ডিজাইনাৰ ওলাব, এনেকৈ মাল্টিমিডিয়াৰ মানুহ ওলাব। পৰিৱেশটো খুবেই ভাল লাগিছে আজি, বিশেষকৈ আজি ছানডে, আজি দেওবাৰ, দেওবাৰটো সবৰে সকলোৰে বন্ধৰ দিন, গতিকে অভিভাৱকসকলে যে ল'ৰা ছোৱালীবিলাক এইখিনি সময় দিছে, এনেইতো আপোনাৰ ধৰক খোলা বাৰটো আপোনাৰ স্কুল থাকে বা এনেকৈ থাকে, এনেকৈ যদি আৰু এনেকৈ ধৰক নেক্সট অহা বছৰৰ কাৰণে মই কৈছোঁ, এনে নন্দিনী যদি আকৌ যদি এনেকৈ প্ৰতিদিন টাইমছে যদি এনেকৈ দিয়ে, তেতিয়া হয়তো আৰু মানে আজি 200 যিটো হৈছে হয়তো আৰু বেছি হ'ব। পুৱাই মহানগৰীৰ ভিন্ন স্থানৰ পৰা নন্দিনীলৈ আহিল বহু অভিভাৱক, উদ্দেশ্য সন্তানক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰোৱাৰ। প্ৰতিদিন টাইমৰ প্ৰচেষ্টাক শলাগ ল'লে অভিভাৱকসকলেও। আমি জুৰুডৰ পৰা আহিছোঁ, মোৰ ছোৱালী ডাউনটাউন স্কুলত পঢ়ে ক্লাছ টু, খুব ভাল পাইছে, খুব ভাল লাগিছে, এৰেঞ্জমেণ্টটো খুব ভাল। নাৰেঙ্গীৰ পৰা আহিছোঁ, বহুত ভাল পৰিৱেশ আৰু মানে এই পৰিৱেশ দেখি লাগিছে যেন বাচ্চাৰ ক্ৰিয়েটিভিটি, স্কিল, গ্ৰুপ এক্টিভিটি হৈছে, বহুত ভাল এটা মানে অনুষ্ঠান হৈছে। এই প্ৰতিযোগিতাৰ পিছতেই অনুষ্ঠিত হ'ল চাৰিটাকৈ বিষয়ৰ ওপৰত কৰ্মশালা। প্ৰিয়ংকা বৰুৱাৰ তত্ত্বাৱধানত অনুষ্ঠিত হ'ল মেজিক আৰ্টৰ কৰ্মশালা। ইমাজিনেৰী কেনভাছৰ তত্ত্বাৱধানত টেৰাকাট্টা, সম্পূৰ্ণা চৌধুৰীৰ তত্ত্বাৱধানত হস্তনিৰ্মিত পেন ষ্টেণ্ডৰ অনুষ্ঠিত হয় কৰ্মশালা। ভাগ ল'লে ভালেসংখ্যক আগ্ৰহী শিক্ষাৰ্থীয়ে। নন্দিনী যোনটো আমাৰ ইয়াতে ইভেণ্ট হৈছে, এটা ৱৰ্কশ্বপ হৈছে সৰু বাচ্চাসকলৰ কাৰণে, যোনটো এজ গ্ৰুপ আছিলে 6 বছৰৰ ওপৰৰ বাচ্চাখিনি শিকোৱা গৈছে। আৰু মই আজি যোনটো ইয়াতে কৰিছোঁ সেইটোৱে মেজিক আৰ্ট নামত এটা ক্ৰাফ্ট হয়, নামটো যদিও আৰ্ট হয়। চ' আহিলে মোৰ কিছু বাচ্চা আহিলে, মোক শিকাই ইয়াতে বহুত ভাল লাগিল, এইটো বহুত ভাল প্লেটফৰ্ম এটাও নন্দিনীয়ে দিছে। নন্দিনীৰ বৰ্ণিল আয়োজনৰ বাবে প্ৰতিদিন টাইমক প্ৰশংসা ভিন্নজনৰ। ই অনুষ্ঠানে উৎসাহিত কৰিলে ৰাজ্যৰ ভিন্ন প্ৰান্তৰৰ উদ্যমী লোকক, বিভিন্ন শিল্পকৰ্মৰ প্ৰতি আগ্ৰহী লোককো প্ৰদান কৰিলে এখন মঞ্চ। ভিডিঅ' জাৰ্নেলিষ্ট উপমন্যু ৰাভাৰ সহযোগত পুলক মহন্তৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।